Hey guys, assalamu alaikum, namaskar, life of reset apnalko punar ebar swagatam janaisu aru etia morning time hoise etia morning or 8:30 bajise gotike good morning aru eya bortoman ami bread cha khaisu aru mr haikok bonduk dekha dise aru ami garma garam chai khai aru raminur hui ase hi etaloke utha nai je time 8:30 hoise আৰু তেনেহলে মই ব্লগটো ষ্টাৰ্ট কৰি দিলো আপোনালোকে চাই থাকিব স্কিপ নকৰাকৈ হেখলকে আৰু যদি হেখন ভাল লাগে লাইক শেয়ার আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব তেনেহলে মই সাটো খাইলো আপোনালোকে চাই থাকিব এই আমাৰ কুম্ভ গোৱা এতালকে হুয়ে আছে ৰামিনুৰ এ বেটা উঠা উঠা এ ফালে Good morning. এতিয়া আফটারনুন টাইম হৈছে গতিকে গুড আফটারনুন এতিয়া টাইম এটা বাজিছে দুপৰিয়াৰ আৰু মই একদম ৰাতি পাবা নন ষ্টপ কাম কৰি আছো একদম এক সেকেন্ড ৰখা নাই আজি একদম কন্টিনিউ কাম কৰোঁতে কৰোঁতে এটা মান বজাত মই জিহক আজৰি হলো আৰু এতিয়া মোৰ সব কাম খতম মই ভাত তৰকাৰী খালি বনোৱা নাই তেনেহলে চাই থাকিব অতো তুই বলে হাই কই দিয়া মই বহুত দেৰি পিছত আপোনালোকক লগ পাইছোঁ আৰু এতিয়া টাইম হৈছে আবেলি এতিয়া 3টা বাজিছে আবেলি আৰু ভাত পানী আমাৰ সব খোৱা হৈ গ'ল ভাত পানী খাই মেলি ভাবিলোঁ অকণমান ওলাই আহোঁ বুলি আৰু তশনিমকো লগতে লৈ আহিলোঁ মাহঁতৰ ঘৰৰ পৰা তশনিম আৰু ৰামিনক আজি ভাবিলোঁ অকণমান পাৰ্কত লৈ আহোঁ এতিয়াতো বাৰু মেইনটেনেঞ্চ বহুতেই কম পাৰ্কৰ এতিয়া ইমান ঠিক ঠাক হৈও থকা নাই পাৰ্কখন তথাপি ইহঁতি কেইবাদিনৰ পৰা আহিম আহিম কৈ আছিলে সেইকাৰণে ভাবিলোঁ মই আজি সিহঁতক লৈ আহোঁ পাৰ্কত অকণমান খেলি ল'ব আৰু ইয়াত খুব হুলস্থুল হৈ আছে লগতে মানে আমাৰ ছাইডতে ফিল্ডখন লাগি আছে কলেজ ফিল্ডখন আৰু ফিল্ডতে মানে ফুটবল খেল হৈ আছে মই আপোনালোকক অকণমান দেখুৱাই দিম ফুটবল খেল পাৰ্কখনেতো আগতকৈ বহুতেই মানে অকণমান লেতেৰা হ'ল বুলি ক'ব লাগিব আৰু এনেই আমাৰ সোণাৰী টাউনখনো সৰু আৰু সোণাৰী পাৰ্কটো মানে বেছি ডাঙৰ নহয় একদম সৰু পাৰ্ক এতিয়া প্ৰথম আগতে মানে অকণমান ভাল আছিলে আৰু আৰু এতিয়া চবে ভাঙি ভুঙি দেখিছে নাই ঝুলনা চুলনা চব ভাঙি সেই ল'ৰা ছোৱালী ঝুলিব ক'ত এই ৰছী বান্ধি থৈছে ইয়াত ঝুলনা বুলি ইয়াত ঝুলনা আছিলে আৰু বহুতেই মানে অকণমান আমাৰ ঠিকেই আছিলে আৰু কিন্তু এতিয়া পাৰ্কখনৰ অৱস্থা নোহোৱা হৈ গ'ল লেতেৰা এতিয়া গৰুহে চৰাই ইয়াত আৰু ক'ব গ'লে এইটো বস্তুত আগতে বৰ ধুনীয়া আছিলে এইটো পাৰ্কখনৰ একো অৱস্থাই নাই
আমার টসিম ঝুলি আছে কি কইছা দাদু তুমি মানুহে আজি মোৰ মানুহটো বহুদিন পিছত লং পেণ্ট পিন্ধিছে হাফ পেণ্টৰ পৰা আজি ছুটি লৈছে আজিৰ পৰা এতিয়া ঠাণ্ডা দিন আহিছে যে সেইকাৰণে বেছি আৰু হাফ পেণ্টৰ পৰা ছুটি ল'লে আজিৰ পৰা লং পেণ্টত আহিলে কিমান ভাল লাগে লং পেণ্টটো পিন্ধিলে এয়া চব খেল ষ্টাৰ্ট হৈ গ'ল আকৌ বহুত দূৰৰ পৰা দেখাইছো আপোনালোকক
কি গাইজ, ঘৰত আহিলোঁ এতিয়া মাহঁতৰ ঘৰৰ পৰা। আৰু ঘৰত আহি মেলি মই এতিয়া অকণমান ৰেষ্ট লৈছোঁ, আৰাম কৰিছোঁ। আকৌ পাৰ্কৰ পৰা ইফালে আমি গ'লোঁ ফুচকা খাবলৈ কাৰণে। ফুচকা আমি খোৱা নাই তাত। ফুচকা আমি এই ৰামিনে খালে আৰু তশনিমে অলপ চলপ খালে, এটা এনেই জাষ্ট এটা পাপৰ এটা তশনিমে খালে আৰু। আৰু মা মোৰ আৰু পাৰ্বিনৰ কাৰণে আমি পেক কৰাই লৈ আনিলোঁ ফুচকা আৰু চাট। আহি পেলাই ঘৰত ফুচকা চাট খালোঁ। খাই পেলাই মই জাষ্ট এতিয়া মোৰ ঘৰলৈ আহিলোঁ আৰু আহি অকণমান চেঞ্জ কৰি মেলি এটা বহিছোঁ। আৰু ৰামিনে এতিয়া পঢ়ি আছে, সি টিউশ্যন কৰি আছে। আৰু বাহিৰত এতিয়া পূৰা বৰষুণ দিছে। এয়া মোৰ মিষ্টাৰ পূৰা তিতি মেলি আহিলে, একদম তিতি মেলি পূৰা ক্লিয়াৰ। কাপোৰটো লেতেৰা কৰি ভাল লাগিলে। আৰু তেওঁ পূৰা তিতি আহিলে। তেনেহ'লে মই এই ভিডিঅ'টো ইয়াতে এণ্ডিং কৰোঁ বুলি ভাবিছোঁ। আশা কৰোঁ আপোনালোকে আমাৰ সোণাৰীৰ সৰু মৰু পাৰ্কখন চাই ভাল পালে। তেনেহ'লে যদি মোৰ এই ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব নাপাহৰিব। যিসকল লোক মোৰ চেনেলত নতুনকৈ আহিছে, প্লিজ ছাবস্ক্ৰাইব কৰি ছাইডৰ বেল আইকনৰ অলত ক্লিক কৰি দিব। প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব। তেনেহ'লে আজিলৈ বাই বাই।